নমস্কাৰ বন্ধু বান্ধৱীসকল কেনে আছে আপোনালোক আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজি মই আপোনালোকক যিটো এডভাৰটাইজমেণ্টৰ বিষয়ে ক'ম সেই এডভাৰটাইজমেণ্টটো আহিছে ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যন উৰিষ্যা ভূৱনেশ্বৰৰ পৰা কণ্ট্ৰেকচুৱেল প'ষ্টৰ বাবে আবেদন বিচৰা হৈছে হিন্দী সংস্কৃত আৰু ফিজিকেল ইডুকেশ্যন টিচাৰৰ বাবে আপোনালোকৰ আবেদন বিচৰা হৈছে গভৰ্ণমেণ্ট হ'ব আৰু ইয়াৰ বাবে যথেষ্ট সংখ্যক প'ষ্ট আছে হিন্দী টিচাৰৰ বাবে পোষ্টৰ সংখ্যা আছে দুই হাজাৰ পঁচপন্নটা সংস্কৃতৰ বাবে এক হাজাৰ তিনিশ চাৰিটা আৰু ফিজিকেল ইডুকেশ্যন টিচাৰৰ বাবে এক হাজাৰ দুশ ষাঠিটা আছে ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেনেহ'লে আবেদন কৰিব লাগিব অনলাইন তেওঁলোকে তেওঁলোকৰ ৱেবচাইটটো প্ৰদান কৰি দিছে এই ৱেবচাইটটোত গৈ আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ইয়াৰ বাবে এই ৱেবচাইটটো হ'ল এইটো এই ৱেবছাইটটোতকৈ আপোনালোকে অনলাইন কৰিব লাগিব আৰু ইয়াৰ বাবে অনলাইন আবেদন আৰম্ভ হ'ব আগষ্ট মাহৰ তেইছ তাৰিখৰ পৰা অনলাইন আবেদন হ'ব আৰু লাষ্ট ডেট হ'ব ছেপ্টেম্বৰৰ চৈধ্য তাৰিখলৈকে লাষ্ট ডে'ট আৰু টেনটেটিভ যিটো শ্বিডিউল হ'ব অনলাইন একজামিনেশ্যনৰ সেইটো দিছে ফাৰ্ষ্ট উইক অৱ অক্টোবৰ অৰ্থাৎ সম্ভাব্য যিটো তাৰিখ হৈছে অক্টোবৰৰ ফাৰ্ষ্ট উইক হ'ব তেতিয়া আপোনালোকৰ একজাম হ'ব আৰু আপোনালোকে যদি ইয়াৰ বাবে অনলাইন কৰিব বিচাৰে তেনেহ'লে ডিষ্ট্ৰিক ৱাইজ তেওঁলোকে ভেকেঞ্চিসমূহৰ লিষ্টখন প্ৰদান কৰিছে সেই লিষ্টমতে আপোনালোকৰ এপ্লাই কৰিব পাৰিব এইখন হৈছে ডিষ্ট্ৰিক্ট ৱাইজ যি ভেকেঞ্চি আছে সেই ভেকেঞ্চিৰ লিষ্ট তেওঁলোকে ডিষ্ট্ৰিক্টসমূহ উল্লেখ কৰি দিছে সেই ডিষ্ট্ৰিক্ট মতে এছ চি এছ টি ইউ আৰসকলৰ বাবে পষ্ট খালী আছে তেওঁলোকে ত্ৰিছখন ডিষ্ট্ৰিকৰ যিখন লিষ্ট প্ৰদান কৰিছে তাত হিন্দী শিক্ষকৰ বাবে পদ খালী আছে দুহেজাৰ পঁচপন্নটা সংস্কৃত শিক্ষকৰ বাবে আছে এক হাজাৰ তিনিশ চাৰিটা আৰু ফিজিকেল এডুকেশ্যনৰ বাবে আছে এক হাজাৰ দুশ ষাঠিটা গতিকে আপোনালোকে যদি ইয়াৰ বাবে আবেদন কৰিব বিচাৰে তেনেহ'লে আবেদন কৰিব পাৰে আবেদন আৰম্ভ হ'ব আগষ্ট মাহৰ পৰা আৰু ইয়াৰ অন্তিম তাৰিখ হ'ব চৈধ্য ছেপ্টেম্বৰলৈকে গতিকে যথেষ্টখিনি সময় আছে আপোনালোকে ইচ্ছা কৰিলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব তেওঁলোকে তেওঁলোকৰ ৱেবচাইটটো দিছে দিছে এই ৱেবচাইটটোত গৈ আপোনালোকে আবেদন কৰিব পাৰিব আৰু ইয়াৰ বাবে ইডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব তাৰ বাবে আপোনালোকক মই তেওঁলোকে এখন কম্পিটিটিভ এক্সামিনেশ্যন হ'ব আৰু তাৰ ওপৰত ভিত্তি কৰি তেওঁলোকৰ চিলেকশ্যন হ'ব আৰু সেইটো তেওঁলোকে যিখন বৰ্ড আছে তেওঁলোকৰ সেই বৰ্ডে সেই এক্সামটো অনুষ্ঠিত কৰিব ইয়াতে লিখি দিছে কম্পিটিটিভ এক্সামিনেশ্যন হ'ব আৰু সেই এক্সামৰ ওপৰত ভিত্তি কৰি থ্ৰ কম্পিউটাৰ বেছ হ'ব সেই এক্সামটো আৰু সেই এক্সামটোৰ ওপৰত বেচ কৰি আপোনালোকৰ চিলেকশ্যন হ'ব মই ন'টিফিকেশ্যনখন আপোনালোকক দি দিম ডেছক্ৰিপশ্যনত আপোনালোকে গৈ চাই ল'ব পাৰিব ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন উৰিষ্যাৰ পৰা আহিছে উৰিষ্যাৰ পৰা আহিছে সংস্কৃত হিন্দী আৰু ফিজিকেল ইডুকেশ্যনৰ প'ষ্ট কণ্ট্ৰেকচুৱেল হ'ব আপোনালোকৰ যি চিলেকশ্যন প্ৰক্ৰিয়া দ্য চিলেকশ্যন ফৰ দ্য ৰিক্ৰুইটমেণ্ট উইল বি মেড থ্ৰ কম্পিউটাৰ বেছ কম্পিটিটিভ এক্সামিনেশ্যন টু বি হেল্ড ইন চিলেক্টেড টেষ্ট চেণ্টাৰ ইন উৰিষ্যা গতিকে এই এই দুটা লাইন চাই ল'ব আপোনালোকৰ তাৰমানে তেওঁলোকে কম্পিউটাৰ বেছ এটা কম্পিটিটিভ এক্সাম পাতিব আৰু তাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে চিলেকশ্যন কৰিব গতিকে এইখিনি আছিল ভিডিঅ'টোত আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে একাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে ইয়াৰ ন'টিফিকেশ্যনটো আপোনালোকে পায়